নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। ৰাখেহৰি মাৰেকোনে ছয়দিন ধৰি নদীত সন্ধানহীন হৈ থকা মহিলা জীৱন্তে উদ্ধাৰ কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। অসমে দেখাৰ কথা আছে, ৰাখেহৰি মাৰেকোনে মাৰেহৰি ৰাখে কোনে। এক অতিকে আচৰিত ঘটনা সংঘটিত হৈছে অসমতেই। বিগত ছয়দিন ধৰি নদীত সন্ধানহীন হৈ আছিল এগৰাকী মহিলা। মায়ঙৰ বহাত যোৱা 9 তাৰিখে অশোকাষ্টমীৰ মেলাত কলং নৈত নিখোজ হৈছিল দীপ্তি বিশ্বাস নামৰ মহিলাগৰাকী। সেই মহিলাগৰাকীয়ে জীৱন্তে উদ্ধাৰ আজি 15 এপ্ৰিল তাৰিখে। 9 এপ্ৰিল তাৰিখে 5-6 বছৰীয়া সন্তানৰ সৈতে নদীত উটি গৈছিল মহিলাগৰাকী। কিন্তু লগে লগে সেইদিনা ৰাইজে অশেষ চেষ্টাৰ ফলত পুত্ৰ সন্তানটি উদ্ধাৰ কৰিবলৈ সক্ষম হয়। কিন্তু মহিলাগৰাকী পানীৰ সোঁতৰ সৈতে উটি যায়। সেই মহিলাগৰাকীয়ে 6 দিনৰ অন্তত জীৱন্তে উদ্ধাৰ হয়, যি ঘটনা অবাস্তৱ, অকল্পনীয় হৈ দেখা দিছে। সকলোৱে কৈছে ভগৱানৰ লীলা, কোনেও ধৰিব নোৱাৰে। বিগত 9 এপ্ৰিল তাৰিখে বহাবজাৰস্থিত কলং নৈত সন্ধানহীন হৈছিল মহিলাগৰাকী। স্থানীয় লোকে, মায়ং আৰক্ষী আৰু SDRF বাহিনীৰ দলে কেইবাদিনো উদ্ধাৰ অভিযান অব্যাহত ৰাখিছিল যদিও কোনো সন্ধান উলিয়াব নোৱাৰিলে। আজি কলং নৈৰ পানীজুৱলিত বৰদলনিৰ স্থানীয় লোকে জীৱন্তে উদ্ধাৰ কৰে সেই মহিলাগৰাকীক। ইয়াকে লৈ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ মায়ঙত। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। হাতে হাতে লাঠি লৈ খেদাখেদি মাৰপিট, মানকাছাৰ ভুৰাকাটাত 2 ফৈদৰ ভয়ানক মাৰপিট, ভূমিক লৈ তীব্ৰ আক্ৰমণ প্ৰত্যাক্ৰমণ। 2টা ফৈদৰ মাৰপিটত নিহত এজন, আক্ৰমণত আহত হৈছে 3জন, সংকটজনক অৱস্থাত এজনক গোৱালপাৰালৈ প্ৰেৰণ কৰা হৈছে। নিহত লোকজনৰ নাম হৈছে নূৰ ইছলাম। ঘটনাক লৈ এতিয়াও উত্তেজনামুখৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে ইছলামৰ তৃতীয় পবিত্ৰ স্থল হৈছে আল অক্স মছজিদত হিংসাত্মক ঘটনা। ইছলামৰ তৃতীয় পবিত্ৰ স্থল আল অক্স মছজিদত হিংসাত্মক ঘটনা সংঘটিত হৈছে পবিত্ৰ ৰমজান মাহত পেলেষ্টাইনী আৰু ইজৰাইলীৰ সেনাৰ সংঘাত। 67জন পেলেষ্টাইনী আহত। অল অক্স মছজিদত ইজৰাইলৰ বুলি দাবী কৰি আহিছে। অল অক্স মছজিদত পেলেষ্টাইনীৰ প্ৰৱেশ নিষিদ্ধ কৰি দিছিল ইজৰাইলে। পবিত্ৰ ৰমজানৰ বাবে কিছুদিনৰ বাবে পেলেষ্টাইনীৰ প্ৰৱেশত অনুমতি দিছিল ইজৰাইলে। নামাজৰ বাবে পোৱা হাজাৰ হাজাৰ লোক উপস্থিত হোৱাৰ সময়তে হিংসাত্মক ঘটনা সংঘটিত হৈছে। অল অক্স মছজিদক লৈ দীৰ্ঘ সময় ধৰি ইজৰাইল আৰু পেলেষ্টাইনীৰ মাজত চলি আছে সংঘৰ্ষ। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। কোৰাণৰ আয়াত পঢ়া হয় এটা বিশেষ মন্দিৰত। ৰথযাত্ৰা আৰম্ভ হোৱাৰ পূৰ্বে পঢ়া হয় কোৰাণৰ আয়াত। কৰ্ণাটকৰ বেলুলৰ চেন্নাকেশৱ মন্দিৰৰ পৰম্পৰা। কৰ্ণাটকৰ সাম্প্ৰদায়িক সংঘৰ্ষৰ মাজতে এক বিশেষ দৃশ্য। মন্দিৰত কোৰাণৰ আয়াত পঢ়াৰ বিৰোধিতা কৰিছিল হিন্দু সংগঠনে। কৰ্ণাটক চৰকাৰে ৰথযাত্ৰাৰ পূৰ্বে আয়াত পঢ়াৰ বাবে দিলে অনুমতি। কোৰাণৰ আয়াত পঢ়া হয় এটা বিশেষ মন্দিৰত। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে মছজিদৰ পৰা লাউড স্পীকাৰ আঁতৰ কৰাৰ প্ৰসংগ। ৰাজ ঠাকৰেৰে সংগ এৰিলে ইৰফান শেখে। মছজিদৰ পৰা লাউড স্পীকাৰ আঁতৰ কৰাৰ প্ৰসংগত ৰাজ ঠাকৰেৰে দল এৰিলে এজনে। ৰাজ ঠাকৰেৰে লাউড স্পীকাৰ প্ৰসংগত অসন্তুষ্ট হৈ ৰাজ ঠাকৰেৰে সংগ এৰিলে ইৰফান শেখে। মহাৰাষ্ট্ৰ নৱনিৰ্মাণ সেনাৰ সচিব আছিল ইৰফান শেখ। মছজিদৰ পৰা লাউড স্পীকাৰ আঁতৰ কৰাৰ হুংকাৰ পিছতে অসন্তুষ্ট ইৰফান শেখ। ৰাজ ঠাকৰে বিস্ফোৰক মন্তব্যৰ পিছতে দল ত্যাগ কৰিলে ইৰফান শেখে। ফেচবুকত দল ত্যাগ কৰা বুলি পোষ্ট ইৰফান শেখৰ। মছজিদৰ পৰা লাউড স্পীকাৰ আঁতৰ কৰা প্ৰসংগত ৰাজ ঠাকৰেৰে দল এৰিলে এজনে। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। অন্ধবিশ্বাসৰ বলি কিশোৰী, প্ৰেতাত্মা খেদিবলৈ প্ৰথমে পহাৰ, পিছত ধূপকাঠিৰে শৰীৰ জ্বলালে বেজে। 21 শতিকাৰ এই বিজ্ঞানৰ চমকপ্ৰদ উন্নতিৰ যুগতো অন্ধবিশ্বাস, কুসংস্কাৰৰ কৰালগ্ৰাসৰ পৰা মুক্ত হোৱা নাই ভাৰতীয় সমাজ। ভূত প্ৰেত ডাইনীৰ সন্দেহত এতিয়াও দেশৰ বহু প্ৰান্তত বেজ কবিৰাজৰ চিকিৎসাৰ নামত নিৰ্যাতনৰ প্ৰথা অব্যাহত আছে। এনে এক ঘটনা সংঘটিত হৈছে ঝাৰখণ্ডৰ ছাত্ৰা জিলাত। জিলাখনৰ এটা ভিতৰুৱা অঞ্চলৰ এগৰাকী 14 বছৰীয়া কিশোৰীৰ শৰীৰৰ পৰা প্ৰেতাত্মা খেদিবলৈ কিশোৰীগৰাকীক শাৰীৰিকভাৱে প্ৰহাৰ কৰাৰ লগতে ধূপকাঠিৰে শৰীৰ জ্বলাই দিয়ে এগৰাকী ভণ্ড বেজে।
ভণ্ডবেজনে পৰিয়ালটোক আশ্বাস দিয়ে যে তেওঁ কিশোৰীগৰাকীৰ শৰীৰৰ পৰা ভূত খেদি পঠিয়াব আৰু কিশোৰীগৰাকী সুস্থ হ'ব। ইয়াৰ পিছত চাৰিদিন ধৰি ৱাহিদে ভূত খেদাৰ নামত ছোৱালীজনীক শাৰীৰিকভাৱে অত্যাচাৰ কৰে। এনে অত্যাচাৰত কিশোৰীগৰাকীয়ে মানসিক ভাৰসাম্য হেৰুৱাই পেলাই পৰিয়ালৰ লোকে জানিবলৈ দিয়া মতে ৱাহিদ কিশোৰীগৰাকীৰ সৰ্বশৰীৰত প্ৰহাৰ কৰাৰ লগতে তাইৰ মুখ, ওঠ আৰু হাত জ্বলি থকা ধূপকাঠিৰে জ্বলাই দিছিল। এনে অত্যাচাৰত মানসিক ভাৰসাম্য হেৰুৱাই পেলোৱা কিশোৰীগৰাকীক সাতটাৰ সদৰ চিকিৎসালয়লৈ লৈ যোৱা হয়, কিন্তু শাৰীৰিক অৱস্থাৰ দ্ৰুত অৱনতিৰ বাবে পিছত ৰাঁচীৰ ৰাজেন্দ্ৰ চিকিৎসা বিজ্ঞান প্ৰতিষ্ঠানত RIAMS ভৰ্তি কৰোৱা হয়। জিলাখনৰ আৰক্ষী অধীক্ষক ৰাকেশ ৰঞ্জনে জানিবলৈ দিয়া অনুসৰি ছোৱালীজনীৰ পৰিয়ালে লাংলং আৰক্ষী থানাত অভিযোগ দাখিল কৰাৰ পিছতে 35 বছৰীয়া ৱাহিদক গ্ৰেপ্তাৰ কৰা হৈছিলে। আৰক্ষীয়ে অভিযুক্ত ৱাহিদৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ ধাৰা 307 হত্যাৰ চেষ্টা আৰু যৌন অপৰাধৰ পৰা শিশুৰ সুৰক্ষা আইন পস্কোৰ অধীনত গোচৰ ৰুজু কৰিছে বুলি আৰক্ষী অধীক্ষকগৰাকীয়ে জানিবলৈ দিছে। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, প্ৰচণ্ড ধুমুহা। ধুমুহাত মৃত্যু খাপতিলে এজনে। ৰাজ্যত প্ৰচণ্ড ধুমুহাত এজনৰ মৃত্যু। ৰাজ্যৰ কেইবাটাও প্ৰান্তত প্ৰচণ্ড ধুমুহাত বিস্তৰ ক্ষতি। বিচ্ছিন্ন হৈ পৰে বিদ্যুৎ যোগান। গোলাঘাটত মৃত্যু খাপতিলে এজন ব্যক্তিয়ে। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। 3জন লোকক হত্যা কৰি মদৰ সৈতে খাইছিল কেঁচা মাংস, আদালতে প্ৰদান কৰিলে গুৰুতৰ শাস্তি। বিশ্বত প্ৰতিদিনে লাখ লাখ অপৰাধ সংঘটিত হয়। ইয়াৰে বহুতো অপৰাধ এনেকুৱা যে সেইবোৰৰ বিষয়ে অৱগত হোৱাৰ পিছত বহুতৰে গাৰ্ডম সিঁয়ৰি উঠে। ৰাছিয়াৰ পৰা এনে এটা চাঞ্চল্যকৰ ঘটনা পোহৰলৈ আহিছে। দেশখনত এজন ব্যক্তিক 3জন লোকক হত্যাৰ গোচৰত আজীৱন কাৰাদণ্ড বিহা হৈছে। নৰখাটক হত্যাকাৰীজনে 3জন লোকক চুৰিৰে হত্যা কৰি তেওঁলোকৰ মাংস মদৰ সৈতে খাইছিল। আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত বাতৰি অনুসৰি 32 বছৰীয়া ভ্লাডিমিৰ ইয়াডনে নামৰ লোকজনে গাছেলৰ দূৰৱৰ্তী চাইবেৰিয়ান অঞ্চলত একেনিশাই 2জন পুৰুষ আৰু 1গৰাকী মহিলাক হত্যা কৰিছিল। ইয়াডনে কেৱল হত্যাকাৰীয়ে ক্ষেন্ত থকা নাছিল, বৰঞ্চ মদৰ সৈতে মৃতদেহৰ কেঁচা মাংসও ভক্ষণ কৰিছিল। ঘটনাটো চলিত বছৰৰ 3 মাৰ্চত সংঘটিত হৈছিল, য'ত ইয়াডনেই 69 বছৰীয়া মহিলা আৰু তেওঁৰ 51 বছৰীয়া পুৰুষ বন্ধুক ছুৰিকাঘাত কৰি হত্যা কৰিছিল। আদালতৰ শুনানিৰ সময়ত কোৱা হৈছিল যে 2জনক হত্যা কৰাৰ পিছত তেওঁৰ মনত মানুহৰ মাংস খোৱাৰ আশংকা জাগ্ৰত হৈছিলে। অপৰাধী ন্যায় বিভাগৰ মুৰব্বী ইন্না নুচুভাই কয় যে ইয়াডনেই লোক 2জনক হত্যা কৰাৰ পিছত মৃত শৰীৰৰ মাংস মদৰ সৈতে খাইছিল। প্ৰতিবেদনত উল্লেখ কৰা হৈছে যে ইয়াডনে কেঁচা মাংস খাইছিল, ৰন্ধা নহয়। জানিব পৰা অনুসৰি ভ্লাডিমিৰ ইয়াডনে একেনিশাই আন এজন ঠাইলৈ গৈ আন এজন 52 বছৰীয়া ব্যক্তিক হত্যা কৰিছিল। হত্যাৰ পিছত তেওঁ সেই মৃত লোকজনৰ মাংসও খাইছিল। 3টা হত্যাকাণ্ডৰ পিছত আৰক্ষীয়ে ইয়াডনেক গ্ৰেপ্তাৰ কৰাৰ, য'ত তেওঁ নিজৰ অপৰাধ স্বীকাৰ কৰাত আদালতে অলপতে আজীৱন কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে পুনৰ গণপ্ৰহাৰৰ ঘটনা, উত্তেজিত লোকৰ প্ৰহাৰত মৃত্যুক 26 বছৰীয়া লিটন মিয়া। এই ঘটনা হৈছে ত্ৰিপুৰাৰ। আৰক্ষী সূত্ৰই উল্লেখ কৰা মতে গৰু চুৰিৰ সন্দেহত এজন 26 বছৰীয়া লোকক একাংশ উত্তেজিত লোকে মৰিয়ে মৰিয়ে হত্যা কৰে। ইতিমধ্যে ত্ৰিপুৰা আৰক্ষীয়ে ঘটনা সন্দৰ্ভত 2জন লোকক গ্ৰেপ্তাৰ কৰিছে। গণপ্ৰহাৰৰ ফলত মৃত্যু হোৱা লোকজন যাত্ৰাপুৰ আৰক্ষী চকীৰ অন্তৰ্গত তাৰাকাপুৰৰ বাসিন্দা লিটন মিয়া বুলি চিনাক্ত কৰা হয়। লোকজনক একাংশ লোকে আক্ৰমণ কৰি থকা বুলি খবৰ লাভ কৰাৰ পাছতে ঘটনাস্থলীত আৰক্ষীৰ দল উপস্থিত হৈ আৰু লোকজনক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ ৰাজপথত পৰি থকা প্ৰত্যক্ষ কৰে। পৰৱৰ্তী সময়ত আঘাতপ্ৰাপ্ত লোকজনক আগৰতলাৰ GBP হস্পিটেলত ভৰ্তি কৰা হয়, যদিও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ ফলত চিকিৎসকে তেওঁৰ জীৱন ৰক্ষা কৰাত ব্যৰ্থ হয়। গণপ্ৰহাৰৰ ফলত লোকজনৰ মৃত্যু হোৱাৰ খবৰ বিয়পি পৰাৰ পাছত ধানপুৰত শতাধিক লোকে প্ৰতিবাদ সাব্যস্ত কৰি পথ আবদ্ধ কৰে। ইপিনে এই বৰ্বৰ ঘটনাৰ পাছতে ত্ৰিপুৰাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মানিক চৰকাৰে শীঘ্ৰেই হত্যাকাৰীক গ্ৰেপ্তাৰ কৰাৰ বাবে আৰক্ষীক দাবী জনায়। ইয়াৰ লগতে দৰ্শকসকল, 10 নম্বৰ খবৰটি হৈছে বিহুৰ মাজতে কামৰূপ আৰক্ষীৰ বৃহৎ সফলতা। মণিপুৰৰ পৰা অহা প্ৰায় 42 কোটি টকাৰ ড্ৰাগছ জব্দ মেঘালয় সীমান্তত। বিহুৰ মাজতে কামৰূপ আৰক্ষীৰ বৃহৎ সফলতা। অসম মণিপুৰ জিৰিঘাট অঞ্চলৰ পৰা জব্দ কৰিলে বৃহৎ পৰিমাণৰ ড্ৰাগছ। প্ৰায় 42 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিলে কামৰূপ আৰক্ষীয়ে। 0.5 কেজি হিৰইন আৰু 1.5 লাখ টেবলেট জব্দ কৰিবলৈ সক্ষম হয়। জব্দ হোৱা হিৰইনৰ বজাৰ মূল্যৰ প্ৰায় 4 কোটি আৰু 34 কোটি টকাৰ ইয়াবা টেবলেট।
মহানগর যুটি আরক্ষী আয়ুক্ত পার্থ সারথী মহন্তর নেতৃত্বত কামরূপ আরক্ষী উপ আরক্ষী অধীক্ষক কল্যাণ পাঠকে এই অভিযান চলাইছিল। ঘটনা সন্দর্ভত মণিপুরের ফেরুখান ইলিয়াস খান আর কোচবিহারের সত্যম উর্ফে সামিনুল হকক গ্রেপ্তার করে তদন্ত আরম্ভ করেছে। MN07C-3594 নম্বর এখন ট্রাকও জব্দ করলে। কামরূপ জেলার আরক্ষী অধীক্ষক হিতেশ চন্দ্র রায় পলাকবাড়ি থানাত এক সংবাদমেল অনুষ্ঠিত করে সকলো কথা সদরি করে। দর্শক সকল, আজির এই ভিডিওটির মাধ্যমে আপনার বহুকেইটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি খবর কেটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব। এনেকুৱা ধৰণৰ গুরুত্বপূর্ণ খবর সমূহ নিতৌ পাই থাকিবলৈ।